26 মার্চত গুৱাহাটীৰ ফিফাৰ আন্তৰাষ্ট্ৰীয় ফুটবল মেচ। ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেলত সমূহসমূহত নামিব ভাৰত আৰু আফগানিস্তান। মঙ্গলবাৰে গুৱাহাটীত সুনীল ছেত্ৰীয়ে দেখুৱাব দুভৰি যাদু। আফগানিস্তানৰ বিৰুদ্ধে টীম ইণ্ডিয়াৰ নেতৃত্ব ল'ব সুনীল ছেত্ৰীয়ে। 26 মাৰ্চৰ গুৱাহাটীৰ এই সৰু সজাই আন্তঃৰাষ্ট্ৰীয় খেলখনৰ বাবে দুয়োখন দেশৰ খেলুৱৈ ইতিমধ্যে মহানগৰীত আহি উপস্থিত হৈছে। কেৱল উপস্থিতি নহয়, দুয়োটা দলে গুৱাহাটীত চলাইছে অনুশীলন। এই কথা নিউজ18ক জনালে অসম ফুটবল সন্থাৰ সাধাৰণ সম্পাদক সংগ্ৰহ ব্ৰহ্ময়ী। ইণ্ডিয়া টীম যোৱাকালি আহি পালে আৰু আহি অহাৰ লগে লগে ইভিনিং তেখেতসকলে প্ৰেক্টিচ কৰিছে, ভালকৈ প্ৰেক্টিচ কৰিছে আৰু আফগানিস্তান টীমো যোৱাকালি আহি পাইছে 2টা বজাত আৰু তেখেতসকলেও অহাৰ লগে লগে ইভিনিং 7টা বজাৰ পৰা প্ৰেক্টিচত নামিছে। ভাৰত বনাম আফগানিস্তানৰ মাজৰ খেলখন 26 মাৰ্চৰ সন্ধিয়া 7:30 বজাত অনুষ্ঠিত হ'ব। খেলখনৰ টিকট বিক্ৰী ইতিমধ্যে বুক মাই শ্ব'ৰ জৰিয়তে চলি আছে। টিকেট বিক্ৰী আৰু কমপ্লিমেণ্টেৰী পাছ লৈ এতিয়ালৈকে আমাৰ 10,000ৰ অধিক গৈছে আৰু আমি এক্সপেক্ট কৰিছোঁ কালিৰ ভিতৰত ষ্টেডিয়াম ফুল হোৱাৰ সম্ভাৱনা আছে। খেল 7টা বজাত আৰম্ভ হ'ব 26 মাৰ্চ। 26 মাৰ্চৰ সন্ধিয়াৰ এই হাই ভল্টেজ খেলখনক লৈ উত্তৰ পূৰ্বাঞ্চলৰ ফুটবল প্ৰেমীসকল যথেষ্ট উৎসাহী হৈ আছে। বিপুল বৰ্মন ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট। 26 মাৰ্চত গুৱাহাটীৰ ফিফাৰ আন্তঃৰাষ্ট্ৰীয় ফুটবল মেচ। ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেলত সমূহসমূহত নামিব ভাৰত আৰু আফগানিস্তান। মঙ্গলবাৰে গুৱাহাটীত সুনীল ছেত্ৰীয়ে দেখুৱাব দুভৰি যাদু। আফগানিস্তানৰ বিৰুদ্ধে টীম ইণ্ডিয়াৰ নেতৃত্ব ল'ব সুনীল ছেত্ৰীয়ে। 26 মাৰ্চৰ গুৱাহাটীৰ এই সৰু সজাই আন্তঃৰাষ্ট্ৰীয় খেলখনৰ বাবে দুয়োখন দেশৰ খেলুৱৈ ইতিমধ্যে মহানগৰীত আহি উপস্থিত হৈছে। কেৱল উপস্থিতি নহয়, দুয়োটা দলে গুৱাহাটীত চলাইছে অনুশীলন। এই কথা নিউজ18ক জনালে অসম ফুটবল সন্থাৰ সাধাৰণ সম্পাদক সংগ্ৰহ ব্ৰহ্ময়ী। ইণ্ডিয়া টীম যোৱাকালি আহি পালে আৰু আহি অহাৰ লগে লগে ইভিনিং তেখেতসকলে প্ৰেক্টিচ কৰিছে, ভালকৈ প্ৰেক্টিচ কৰিছে আৰু আফগানিস্তান টীমো যোৱাকালি আহি পাইছে 2টা বজাত আৰু তেখেতসকলেও অহাৰ লগে লগে ইভিনিং 7টা বজাৰ পৰা প্ৰেক্টিচত নামিছে। ভাৰত বনাম আফগানিস্তানৰ মাজৰ খেলখন 26 মাৰ্চৰ সন্ধিয়া 7:30 বজাত অনুষ্ঠিত হ'ব। খেলখনৰ টিকট বিক্ৰী ইতিমধ্যে বুক মাই শ্ব'ৰ জৰিয়তে চলি আছে। টিকেট বিক্ৰী আৰু কমপ্লিমেণ্টেৰী পাছ লৈ এতিয়ালৈকে আমাৰ 10,000ৰ অধিক গৈছে আৰু আমি এক্সপেক্ট কৰিছোঁ কালিৰ ভিতৰত ষ্টেডিয়াম ফুল হোৱাৰ সম্ভাৱনা আছে। খেল 7টা বজাত আৰম্ভ হ'ব 26 মাৰ্চ। 26 মাৰ্চৰ সন্ধিয়াৰ এই হাই ভল্টেজ খেলখনক লৈ উত্তৰ পূৰ্বাঞ্চলৰ ফুটবল প্ৰেমীসকল যথেষ্ট উৎসাহী হৈ আছে। বিপুল বৰ্মন ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।